মই মই ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত তোমালোকে তোমালোকৰ পাঠ ৰং নৰ কিছুমান পাঠভিত্তিক প্ৰশ্নৰ লগতে অতিৰিক্ত চমু প্ৰশ্ন উত্তৰ শিকিব পাৰিবা তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু প্ৰশ্ন উত্তৰবোৰ শিকিবলৈ চেষ্টা কৰিবা প্ৰথম প্ৰশ্নটো আছে ভক্তিবাদ কি ভক্তিবাদ কি বুলি যদি প্ৰশ্ন কৰে তেতিয়াহ'লে তোমালোকে লিখিব পাৰা ভগৱানৰ লগত ভগৱানৰ লগত মানৱ আত্মাৰ মিলন ঈশ্বৰৰ প্ৰতি অগাধ প্ৰেম তথা ভক্তিৰ ওপৰত গুৰুত্ব দি মহাপুৰুষসকলে যি মতবাদৰ সৃষ্টি কৰিছিল সেয়াই ভক্তিবাদ দুই নম্বৰ প্ৰশ্ন ভক্তিবাদৰ উত্থান কেতিয়াৰ পৰা হৈছিল উত্তৰত লিখিবা খ্ৰীষ্টীয় সপ্তম শতিকাৰ পৰা তিনি নম্বৰ প্ৰশ্ন ভক্তিবাদৰ উত্থান কেতিয়াৰ পৰা আৰু ক'ৰ পৰা আৰম্ভ হৈছিল ভক্তিবাদৰ উত্থান খ্ৰীষ্টীয় সপ্তম শতিকাৰ পৰা দক্ষিণাত্যৰ দাক্ষিণাত্যৰ তামিল ৰাজ্যৰ পৰা আৰম্ভ হৈছিল কোন দুটা সম্প্ৰদায়ে ভক্তিবাদৰ ধাৰণাৰে সামাজিক জাগৰণ আনিবলৈ প্ৰয়াস কৰিছিল উত্তৰত লিখিবা আলভাৰছ আৰু নায়নাৰ নামৰ সম্প্ৰদায় সম্প্ৰদায় দুটাই ভক্তিবাদৰ ধাৰণাৰে সামাজিক জাগৰণ আনিবলৈ প্ৰয়াস কৰিছিল আলভাৰাছসকল কোনপন্থী আছিল আলভাৰছসকল কোনপন্থী আছিল আলভাৰছসকল বৈষ্ণৱপন্থী আছিল ছয় নম্বৰ প্ৰশ্ন নায়নাৰসকল কোনপন্থী আছিল নায়নাৰসকল শৈৱপন্থী আছিল আলভাৰাজসকলৰ মতে কোন শ্ৰেষ্ঠ আছিল আলভাৰাজসকলৰ মতে বিষ্ণু শ্ৰেষ্ঠ আৰু সৃষ্টিৰ মূল আছিল আঠ নম্বৰ প্ৰশ্ন দাক্ষিণাত্যত ভক্তি আন্দোলনৰ ধাৰা কোন শতিকালৈ বৰ্তি আছিল দাক্ষিণাত্যত ভক্তি আন্দোলনৰ ধাৰা খষ্টীয় এঘাৰ শতিকালৈ এঘাৰ শতিকা পৰ্যন্ত বৰ্তি আছিল ভক্তি আন্দোলনৰ মুখ্য পৃষ্ঠপোষক কোন আছিল ভক্তি আন্দোলনৰ মুখ্য পৃষ্ঠপোষক আছিল ৰামানুজ শংকৰাচাৰ্য কোন আছিল শংকৰাচাৰ্য এজন ধৰ্মীয় দাৰ্শনিক আছিল ইয়াত মই ধৰ্মীয়টো লিখা নাই শংকৰাচাৰ্য এজন ধৰ্মীয় দাৰ্শনিক আছিল শংকৰাচাৰ্য কিহত বিশ্বাস কৰিছিল শংকৰাচাৰ্যই অদ্বৈত্যবাদত বিশ্বাস কৰিছিল অদ্বৈত্যবাদৰ অৰ্থ কি অদ্বৈত্যবাদৰ অৰ্থ হ'ল আত্মা আৰু পৰমাত্মাৰ মাজত কোনো পাৰ্থক্য নাই তেৰ নম্বৰ প্ৰশ্ন অদ্বৈত্যবাদৰ মূল কথাটো কি সৎ জ্ঞান আৰু সৎ কৰ্মৰ যোগেদি মানুহে মুক্তি লাভ কৰিব পাৰে এই এইটোৱেই হ'ল অদ্বৈত্যবাদৰ মূল কথা আলভাৰাজসকলৰ সংকলিত সাহিত্য সম্ভাৰক কি বুলি জনা যায় দিব্য প্ৰবন্ধন এতিয়া পোন্ধৰ নম্বৰ প্ৰশ্নটো মই দিছোঁ দিব্য প্ৰবন্ধন দিব্য প্ৰবন্ধন কি আলভাৰাজসকলৰ সংকলিত সাহিত্য সম্ভাৰক দিব্য প্ৰবন্ধন বুলি কোৱা হয় ভক্তিবাদ আন্দোলনৰ মূল কথাটো কি ভক্তিবাদ আন্দোলনৰ মূল কথাটো হ'ল ঈশ্বৰ বা সৃষ্টিকৰ্তা এজন তেওঁ সৰ্বশক্তিমান আৰু সৰ্বজ্ঞ তেওঁ সৰ্বশক্তিমান আৰু সৰ্বজ্ঞ চুফীবাদ কি ভক্তিবাদ আন্দোলনৰ সমসাময়িকভাৱে ইছলাম ধৰ্মত গঢ় লৈ উঠা এক উদাৰনৈতিক মতবাদকেই চুফিবাদ নামে জনা যায় ওঠৰ নম্বৰ প্ৰশ্ন উত্তৰ ভাৰতত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক কোন আছিল উত্তৰত লিখিব লাগিব ৰামানন্দ বা ৰামানন্দ ৰামানন্দ কোন আছিল ৰামানন্দ এগৰাকী পণ্ডিত আৰু সমাজ সংস্কাৰক আছিল উত্তৰ ভাৰতত বিশেষকৈ হিন্দীভাষী অঞ্চলত তেওঁ ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক তেওঁ ধৰ্মৰ দুৱাৰ সকলো শ্ৰেণীৰ লোকলৈ মোকলাই দিছিল কবিৰ কাৰ শিষ্য আছিল ৰামানন্দৰ শিষ্য আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দোহা কি উত্তৰত তোমালোকে লিখিব লাগিব কবিৰে ৰচনা কৰা ভক্তিমাৰ্গৰ কবিতাসমূহক দোহা বোলা হয় হিন্দু মুছলমান উভয় ধৰ্মৰ লোকে কাৰ শিষ্যত শিষ্যত্য গ্ৰহণ কৰিছিল উত্তৰ কবিৰৰ তেইছ নম্বৰ প্ৰশ্ন ৰামচৰিত মানস কোনে ৰচনা কৰিছিল তুলসী দাসে ৰামচৰিত মানস ৰচনা কৰিছিল বাল্মিকীৰ অৱতাৰ বুলি কাক গণ্য কৰা হয় তুলসী দাসক বাল্মিকীৰ অৱতাৰ বুলি গণ্য কৰা হৈছিল কবিৰ পৰম বৈষ্ণৱ বুলি ক'ত উল্লেখ আছে গুৰুচৰিত পুথিত উল্লেখ আছে গুৰু নানকে কি বিশ্বাস কৰা নাছিল গুৰু নানকে হিন্দু ধৰ্মৰ মূৰ্তি পূজা কৰা পদ্ধতি আৰু জাতিভেদ প্ৰথা বিশ্বাস নকৰিছিল সাতাইছ নম্বৰ গুৰু নানকে কি বিশ্বাস কৰিছিল গুৰু নানকৰ মতে ঈশ্বৰ এজন তেওঁ অদ্বিতীয় আৰু নিৰাকাৰ আঠাইছ নম্বৰ প্ৰশ্ন শিখ ধৰ্মৰ প্ৰৱৰ্তক কোন উত্তৰ গুৰু নানক গুৰু নানক কোন আছিল এইটো হ'ল ঊনত্ৰিছ নম্বৰ প্ৰশ্ন উত্তৰত লিখিবা উত্তৰ ভাৰতত ভক্তি মাৰ্গৰ প্ৰচাৰ কৰোতাসকলৰ অন্যতম এজন আছিল গুৰু নানক তেওঁ শিখ ধৰ্মৰ প্ৰৱৰ্তক আছিল কুৱেশ্যন নম্বৰ থাৰ্টি বংগদেশত ভক্তিমাৰ্গক সুসংহত ৰূপত কোনে সজাইছিল চৈতন্য দেৱে একত্ৰিছ নম্বৰ প্ৰশ্ন চৈতন্য দেৱ কাৰ উপাসক আছিল চৈতন্যদেৱ কৃষ্ণৰ উপাসক আছিল অসমত ভক্তিবাদৰ প্ৰচাৰ কোনে কৰিছিল শ্ৰীমন্ত শংকৰদেৱে তেত্ৰিছ নম্বৰ প্ৰশ্ন শ্ৰীমন্ত শংকৰদেৱৰ জন্ম ক'ত আৰু কেতিয়া হৈছিল বৰদোৱাৰ ওচৰৰ আলিপুখুৰী অঞ্চলত চৈধ্যশ ঊনপঞ্চাছ খ্ৰীষ্টাব্দত আজিকালি বটৰদেৱা বুলিও জনা যায় তোমালোকে নামটো মনত ৰাখিবা বটদেৱা নামটো মনত ৰাখিলেও হ'ব আৰু বৰদোৱা ওচৰৰ আলিপুখুৰী অঞ্চল বুলি মনত ৰাখিলেও ভুল নহ'ব কেতিয়াবা প্ৰশ্নত বটদেৱা বটদা বুলিও আহে আৰু কেতিয়াবা বৰদোৱা বুলিও আহে চৌত্ৰিছ নম্বৰ প্ৰশ্নটো চোৱা শংকৰদেৱৰ মতাদৰ্শৰ প্ৰধান বিষয়বস্তু কি আছিল মানৱীয় প্ৰমূল্য আৰু অহিংসা হ'ল শ্ৰীমন্ত শংকৰদেৱৰ মতাদৰ্শৰ প্ৰধান বিষয়বস্তু শংকৰদেৱৰ মতাদৰ্শৰ প্ৰধান বিষয়বস্তু হ'ল মানৱীয় প্ৰমূল্য আৰু অহিংসা ইছলাম ধৰ্মৰ প্ৰচাৰকসকলৰ কেতিয়া ভাৰতলৈ আগমন ঘটিছিল খ্ৰীষ্টীয় একাদশ শতিকাত চুফিবাদৰ মূল মন্ত্ৰ কি চুফীবাদৰ মূল মন্ত্ৰ হ'ল এক ভগৱানকেই ভগৱানকেই উপাসনা কৰা মইনুদ্দিন সৃষ্টিৰ দৰগাহ ক'ত অৱস্থিত আজমিৰ শ্বৰীফত অৱস্থিত বা আজমেৰ অৱস্থিত ইয়াত লিখা হৈছে আজমিৰ বুলি কিতাপত আজমিৰ বুলি দিয়া আছে কাৰণে মই আজমিৰ লিখিছোঁ এনে আজমেৰ বুলি কয় থাৰ্টি এইট নম্বৰ কুৱেশ্যন উত্তৰ ভাৰতত ভক্তি আন্দোলনৰ গুৰি ধৰোতা চাৰিগৰাকী ব্যক্তিৰ নাম লিখা ব্যক্তিকেইগৰাকীৰ নাম ৰামানন্দ কবিৰ সুৰদাস তুলসী দাস আৰু গুৰু নানক ঊনচল্লিছ নম্বৰ প্ৰশ্ন শংকৰদেৱৰ মতে মানুহে কেনেকৈ মুক্তি লাভ কৰিব পাৰে ঈশ্বৰৰ ওচৰত একান্ত বিশ্বাস তথা নামভক্তিৰ দ্বাৰাই মানুহে মুক্তি লাভ কৰিব পাৰে চল্লিছ নম্বৰ প্ৰশ্ন অৰ্থাৎ এই পাঠটোৰ শেষ প্ৰশ্নটো হ'ল ৰামানন্দৰ মূল উপাস্য দেৱতা কোন আছিল ৰামানন্দৰ মূল উপাস্য দেৱতা কোন আছিল বিষ্ণুৰ অৱতাৰ ৰাম ত' ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে এই পাঠটোৰ এই প্ৰশ্নসমূহ শিকি ল'বা ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ যদি ভিডিঅ'টো ভাল লাগিছে পৰৱৰ্তী ভিডিঅ'বোৰ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা লগৰীয়া বন্ধুসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা থেংক ইউ